Hello and welcome to UPSC CSC Prelims 2025 question paper discussion. Aji ami loi ahisu apnalokoloi geography jikhini question ahise UPSC Prelims 2025 ঠিক আছে আমি সকলো গম পাও আজি অর্থাৎ 25th মে তাৰিখে কি হল UPSC CSC Prelims or exam conduct কৰা হল আৰু এই prelims or jikhini geography related question আছে আমি কি কৰিম এই ক্লাস টু ডিসকাস কৰিম ঠিক আছে লেটস স্টার্ট আৰু আমি ডিটেইল ডিসকাশন কৰিম তো পলম নকৰাকৈ স্টার্ট কৰো আৰু আজি আমি ইয়াত যিখিনি কোৱেশ্চন ডিসকাশন কৰিম সকলোখিনি আপোনাৰ সেট এ থাকিব ঠিক আছে সেট এ আপোনালোকৰ যদি হাতত আছে সেট এ মিলাব পাৰে তো ফাৰ্স্ট কোৱেশ্চন যেটো আহিছিল আপোনাৰ কনসিডাৰ দ্য ফলোইং কান্ট্ৰিজ ইয়াত বলিভিয়া ব্ৰাজিল কলম্বিয়া ইকুৱেডৰ পেৰাগুৱে এণ্ড ভেনিজুৱেলা এণ্ডিজ মাউণ্টেন passes through how many of the above countries আমি সকলোৱে জানো যে এণ্ডিজ মাউণ্টেনটো কি হয় এটা ইম্পৰ্টেন্ট আপোনাৰ মাউণ্টেন হয় কৰ সাউথ আমেৰিকা ঠিক আছে আৰু সাউথ আমেৰিকাৰ যদি আমি মেপখন চাও পলিটিক্যাল মেপ তেতিয়া হলে ইয়াত আপোনাৰ এণ্ডিজ মাউণ্টেন এনেকুৱা গৈ আছে ঠিক আছে এণ্ডিজ মাউণ্টেন আপোনাৰ এনেকুৱা গৈ আছে তো আপোনাৰ ওয়েস্টাৰ্ণ কোষ্টত আছে কিন্তু যদি ব্ৰাজিল কাউন্ট্ৰিখনৰ লোকেশন চাও তেতিয়া হলে ব্ৰাজিলখন ইয়াত আছে ঠিক আছে তো ব্ৰাজিলত নপৰে তাৰ উপৰি আপুনি যদি পেৰাগুৱেটো চাই দ্যাট ইজ দিস ওয়ান পেৰাগুৱে ইজ হিয়াৰ তো পেৰাগুৱে এটা সৰু কাউন্ট্ৰি হয় তো এই দুটা কাউন্ট্ৰি আপুনি যে কলম্বিয়া চাই ইয়াতে আছে বলিভিয়া ইকুৱেডৰ তো আপোনাৰ ইয়াতে আছে তাৰ উপৰিও আপোনাৰ ভেনিজুৱেলা ইয়াতে আছে ঠিক আছে তো আমি যদি চাও ইয়াতে দ্যাট ইজ ব্ৰাজিল এই সাইডত আছে আপোনাৰ কলম্বিয়া ইয়াতে আছে ভেনিজুৱেলা ইয়াতে আছে যৰ পৰা এণ্ডিজ মাউণ্টেন ষ্টাৰ্ট হয় ঠিক আছে এটো হল এণ্ডিজ মাউণ্টেন আপোনাৰ তাৰ পেৰাগুৱে কিন্তু ইয়াতে আছে সেই কাৰণে পেৰাগুৱে আৰু ব্ৰাজিলটো আনসাৰ নহয় বাকি সকলোখিনি কি হয় আনসাৰ হয় তো সেই কাৰণে ইয়াত টোটাল 6টা আছে তো 6টাৰ ভিতৰত আপোনাৰ কেইটা শুদ্ধ হয় দ্যাট ইজ আপোনাৰ দুটা যদি যায় তেতিয়া হলে আপোনাৰ 4টা তো সি ইজ দ্য কারেক্ট আনসার only 4 অপশন আর কারেক্ট সো পেরাগুৱে এন্ড ব্রাজিল ডাজ নট টাচ ইটস টু এন্ডিজ মাউন্টেন ঠিক আছে নেক্সট কোয়েশ্চন কনসিডার দ্য ফলোইং ওয়াটার বডিজ এই ওয়াটার বডি বা লেক ট্যাঙ্গানিকা লেক টনলে পাটস লাগুন থ্রো হাউ মেনি অফ দেম ডাজ দ্য ইকুৱেটৰ passes তো আমি যদি চাও ইকুৱেটৰ কি হয় আপোনাৰ যেটো আৰ্থৰ একদম মিডল ফালে যায় দ্যাট ইজ এটা ইমাজিনাৰি লাইন 0 ডিগ্ৰী তো এই ইকুৱেটৰটো কোনটো উপৰ ফালে পাস হয় যদি আমি আফ্ৰিকা লেক ট্যাঙ্গানিকা আমি যদি আফ্ৰিকাৰ বিষয়ে পঢ়ো তেতিয়া আমি হগনে পাও আৰু আফ্ৰিকাত আপোনাৰ এই ফালে ইকুৱেটৰ যায় কিন্তু লেক ট্যাঙ্গানিকা যেটো এটো ওয়ান অফ দা মেজৰ লেক ইন আফ্ৰিকা কিন্তু এই লেকটো ট্যাঙ্গানিকাটো ইয়াতে আছে তো লেক ট্যাঙ্গানিকা কি হ'ব নোৱাৰে অপশন হ'ব নোৱাৰে তাৰ উপৰি আপোনাৰ টনলে সাব এটো নর্থ ইকুৱেটৰ নৰ্থত হয় তাৰপিছত আপোনাৰ পাটস লাগুন এটো নহয় তো ডি ইজ দা কারেক্ট আনসার নান অফ দেম ঠিক আছে তো 23 আনসার হ'ব নান অফ দেম এই এটাও ইয়াৰ কি হয় আপোনাৰ নহয় এইটো কোৱেশ্চন যদি আমি চাও তেতিয়া হলে কনসিডার দ্য ফলোইং কান্ট্রিজ ইউনাইটেড কিংডম ডেনমার্ক নিউজিল্যান্ড অস্ট্রেলিয়া ব্রাজিল হাউ মেনি অফ কান্ট্রিজ হ্যাভ মোর দেন 4 টাইম জোন তো আপোনাৰ লংগিটিউডৰে কি কৰা হয় বনোৱা হয় ঠিক আছে পোলছৰ পৰা পোলছলৈকে যেনেকৈ আপোনাৰ ইণ্ডিয়াত কেইটা টাইম জোন আছে ইণ্ডিয়াত এটা টাইম জোন আছে হা ইণ্ডিয়াত আইডিয়ালি কেটা হ'ব লাগে দুটাতকৈ ওপৰত হ'ব লাগে কিন্তু ইণ্ডিয়াত এটাই টাইম জোন নিৰ্ধাৰণ কৰা হৈছে 82.5 ইষ্ট লংগিটিউড যেটো ঠিক আছে তো বাকি যিবিলাক কাউন্ট্ৰি আছে যেনেকৈ USA হোক বা রাশিয়া হোক তাত বহুত বেছি টাইম জোন আছে তো আমি যেতিয়া এই চ্যাপ্টাৰত লংগিটিউড আৰু লেটিটিউড পঢ়ো তেতিয়া লংগিটিউডত মেইনলি আমি ডিসকাস কৰো তো আমি মেইনলি ডিসকাস কৰো সবতকৈ বেছি টাইম জোন কত আছে ফ্ৰান্সত নে ইউনাইটেড কিংডম ঠিক আছে আমি এটো ডিসকাস নকৰো যে কোনখন কাউন্ট্ৰিত বেছি আছে আৰু ইয়াত USA ৰাশিয়াটো নাই USA ৰাশিয়া অপশন থাকিলে তো আমি সোনকালে মাৰিব পাৰিলো হয় ইয়াত যেখিনি কাউন্ট্ৰি অলপ কনফিউজিং হয় তো সেই কাৰণে আপুনি ইয়াত কমন সেন্স লগাব লাগিব তো ফার্স্ট ওয়ান ইজ দ্যাট ইজ ইউনাইটেড কিংডম তো ইউনাইটেড কিংডমৰ কি হয় বহুতখিনি ওভাৰসিজ টেৰিটৰি আছে ঠিক আছে ইয়াত আপোনাৰ এই যেটো আইল্যান্ড আছে ফকল্যান্ড আইল্যান্ড তাৰপৰা বহুতখিনি ওভাৰসিজ টেৰিটৰি আছে তো ইউনাইটেড কিংডম তো মোর দেন 4 থাকিবই নো ডাউট তো 1 ইজ দা কারেক্ট তারপরে আপোনাৰ ডেনমার্ক আপোনালোকে যদি ডেনমার্ক পড়ে তো ডেনমার্কৰ আন্ডাৰত এই ডাঙৰ গ্ৰীনলেণ্ডখন আহে ঠিক আছে তো গ্ৰীনলেণ্ডখন কিমান ডাঙৰ সেই কাৰণে ইয়াত আইডিয়ালি ইউৰোপিয়ান যিবিলাক আপোনাৰ নেশন আছে এইবিলাকত বেছি টাইম জোন থাকে তো এই ডেনমার্কত ইয়াতো এটা বা দুটা থাকিব ইয়াত আৰু দুটা থাকিব বিজনেস দুটা নহলে তো তিনটা থাকিব তো ডেনমার্ক কি হয় আপোনাৰ গ্ৰীনলেণ্ড ইয়াতে ব্ৰেকেটত লিখাই আছে তো ডেনমার্ক ইজ দা আনসার আপোনালোকে যদি নিউজিল্যান্ডখন পঢ়িছে নিউজিল্যান্ডখন কত আছে আপোনাৰ এই সাইডতে তো নিউজিল্যান্ড এখন সৰু নেশন তো ইয়াতে আপোনাৰ দুটাতকৈ ওপৰত হোৱাৰ চান্সেছ নহয় আৰু ইয়াত কি কৈ আছে আপোনাৰ মোৰ দেন 4 ঠিক আছে 4টাতকৈ বেছি তো নিউজিল্যান্ডটো আমি অপশনৰ পৰা কি কৰিব পাৰো আঁতৰাব পাৰো নেক্সট আছে অস্ট্রেলিয়া অস্ট্রেলিয়াখন কিমান ডাঙৰ তো
তো অষ্ট্ৰেলিয়াতো 4টা টাইম জোন হোৱাৰ চান্সেছ বহুত বেছি ঠিক আছে বাই আৰু অষ্ট্ৰেলিয়াত কেইটা আছে 4টা আছে ঠিক আছে তো অষ্ট্ৰেলিয়া কাৰেক্ট হ'ব তাৰ উপৰি আপুনি যদি ব্ৰাজিলখন চাই তেতিয়া ব্ৰাজিলখন এনেকুৱা ঠিক আছে এইফালে ডাঙৰ এনেতো ডাঙৰ হয় কিন্তু এইফালে ডাঙৰ হৈ বেছি টাইম জোন হোৱাৰ চান্সেছ থাকে ঠিক আছে তো এইফালে ইয়াত আপোনাৰ ব্ৰাজিলত 4টাতকৈ বেছি টাইম জোন নাই সো ব্ৰাজিল ইয়াৰ আনসাৰ নহয় তো আনসাৰ আপোনাৰ ইয়াতে কি হয় টোটাল 5টা ভিতৰত 3টা কাৰেক্ট তো অনলি 3 দ্যাট ইজ সি ইজ দ্য কাৰেক্ট আনসাৰ ঠিক আছে সো নেক্সট কোৱেশ্চন টু চাই লও কনসিডাৰ দ্য ফলোইং পেয়াৰ্স তো এইখিনি আপোনাৰ ৰিজন কাউন্ট্ৰিৰ লগত মিলাব দিছে ঠিক আছে সাৰ্ডিনিয়া ফ্ৰান্সত নেকি আপোনাৰ নৰমেণ্ডি আপোনাৰ এটা ইম্পৰ্টেন্ট জায়গা হয় আপোনাৰ এই সেকেন্ড ওয়ার্ল্ড ওয়াৰৰ সময়ত তো এটো কথা আছে ফ্ৰান্সত আছে এটা মুভি আছে তাত আপোনাৰ নৰমেণ্ডি বিষয়ে কোৱা হৈছিল ঠিক আছে তাৰপিছত আপোনাৰ সাৰ্ডিনিয়াও আপোনাৰ কাৰেন্ট এফেয়াৰ্সত আহি থাকে সাৰ্ডিনিয়া মেইনলি কত আছে আপোনাৰ সাৰ্ডিনিয়া মেইনলি ইটালীত আছে ঠিক আছে সাৰ্ডিনিয়াটো আমি পঢ়িবলৈ পাও নৰমেণ্ডি কত আছে আপোনাৰ ফ্ৰান্সত আছে আৰু মালোৰ্কা কত আছে আপোনাৰ মালোৰ্কাটো আছে আপোনাৰ স্পেইনত ঠিক আছে সো এটাও ম্যাচিং নহয় তো নান অফ দা above are correct ঠিক আছে তো নান ইয়াৰ আনসাৰটো কি হ'ব নান হ'ব আপোনাৰ কেইটা শুদ্ধ ইয়াত খুজিছে তো এটাও শুদ্ধ নহয় তো নান ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট আপোনাৰ ৰেয়াৰ আৰ্থ এলিমেন্টৰ বিষয়ে খুজিছে যিখিনি আৰ্থত ৰেয়াৰ পোৱা যায় আর ইউজড ইন ম্যানুফ্যাকচারিং অফ ফ্ল্যাট টেলিভিশন স্ক্রিন এন্ড কম্পিউটার মনিটরস ঠিক আছে এইটো কারেন্ট এফেয়ার্স আহিয়ে থাকে কারেন্ট এফেয়ার্সত বহুত ডিসকাশন হৈছে তো ইয়েস ৰেয়াৰ আৰ্থ এইবিলাকত ইউজ কৰা হয় তাৰ উপৰি কোৱেশ্চন আছে সাম ৰেয়াৰ আৰ্থ এলিমেন্ট হেভ ফসফৰেসেন্ট প্ৰপাৰ্টিজ হয় কিছুমান ৰেয়াৰটো ফসফৰেটিক কি আছে প্ৰপাৰ্টি আছে তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ দ্যাট ইজ এ both statement 1 and statement 2 are correct and statement 2 explain statement 1 so a is the correct answer আপোনাৰ ৰেয়াৰ আৰ্থ মিনাৰেলৰ যদি আমি কথাটো কওঁ ঠিক আছে নেক্সট আপোনাৰ কোৱেশ্চন আহিছে এনাডিয়াৰ ইন সাইবেৰিয়া তো সাইবেৰিয়া কত আছে আপোনাৰ আমি যদি চাও দ্যাট ইজ হিয়ার ইন সাইবেরিয়া এক মিনিট এনাডিয়ার ইন সাইবেরিয়া এটা বহুত ইজি কোয়েশ্চন কিন্তু সাইবেরিয়া দি দিছে মেনশন যদি সাইবেরিয়া তো নিদিলে হয় তেতিয়া হলে টাফ হৈ গল হয় ঠিক আছে তো ৰব রাফলি তো ইয়াত আছে আপোনাৰ সাইবেরিয়া আৰু ইয়াত আছে আপোনাৰ আলাস্কা তো আমি যেতিয়া লংগিটিউড আৰু ল্যাটিটিউডৰ বিষয়ে পঢ়ো তেতিয়া আমি কি পঢ়ো এই ইয়াতে থকা ইন্টাৰনেশনাল ডেডলাইনটোৰ বিষয়ে পঢ়ো ঠিক আছে তো সাইবেৰিয়া ইয়াতে হয় আপোনাৰ আৰু দ্যাট ইজ আলাস্কা ইয়াতে হয় ঠিক আছে তো এটো মনত ৰাখিব তো এনাডিয়াৰ ইন সাইবেৰিয়া এন্ড নোম ইন আলাস্কা তো এই সাইডত আলাস্কাত নোম আছে আৰু ফিউ কিলোমিটাৰ ফ্ৰম ইচ আদাৰ ঠিক আছে এই দুটা কি হয় ফিউ কিলোমিটাৰ হয় ইচ আদাৰৰ পৰা বাট when people are waking up and getting set for breakfast in these cities it would be different days হয় আমি সকলোৱে জানো যে ইন্টাৰনেশনাল ডেডলাইন টু কি হয় আপুনি ক্রস কৰিলে ডেট চেঞ্জ হৈ যায় তো yes statement 1 is correct ঠিক আছে তাৰ উপৰি আপোনাৰ when it is monday in এনাডিয়াৰ it is tuesday in নোম কি আপোনাৰ সাইবেৰিয়াত মনডে হলে আপোনাৰ নোমত আলাস্কাত কি টিউজডে হয় নেকি নহয় কাৰণ এই মনডে ইয়াতে হয় আপোনাৰ আৰু ইয়াতে কি হয় টিউজডে হয় ঠিক আছে তো স্টেটমেন্ট 2 কি হয় আপোনাৰ ৰং হয় ঠিক আছে তো কোনটো স্টেটমেন্ট কারেক্ট হয় আপোনাৰ ইয়াতে আছে নোম আৰু ইয়াতে আছে এনাডিয়াৰ ঠিক আছে তো স্টেটমেন্ট 2 ইজ ইনকারেক্ট when it is monday in এনাডিয়াৰ যেতিয়া এনাডিয়াৰত মনডে হয় it is actually sunday in নোম ঠিক আছে সানডে কি হয় আপোনাৰ আগত হয় ঠিক আছে not tuesday because এনাডিয়াৰ is ahead in time compared to নোম almost a day তো এটো আগত থাকে আপোনাৰ আৰু এটো কি হয় পিছত থাকে ঠিক আছে তো আপোনাৰ স্টেটমেন্ট 1 is correct next question আপোনাৰ মিনারেল ৰিসোৰ্সৰ ওপৰত আহিছে ওয়ার্ল্ড ডিস্ট্রিবিউশন অফ মিনারেল ৰিসোৰ্সেস তো কনসিডার দ্য ফলোইং পেয়ার বটসৱানা তাত কি আছে ডায়মন্ড আছে নেকি চিলি লিথিয়াম আছে নেকি ইন্দোনেছিয়া নিকেল তো আমি যদি চাও দ্যাট ইজ এই যিখিনি কাউন্ট্রি আছে বটসৱানা সাউথ আফ্ৰিকা এইবিলাকত কি আছে মেইনলি আপোনাৰ ডায়মন্ড ৰিজাৰ্ভ বহুত বেছি আছে তো বটসৱানা তো ডায়মন্ড এটো কারেক্ট হয় আপোনাৰ তো নান স্টেটমেন্টটো গুছি যায় ঠিক আছে তাৰপিছত আপোনাৰ আমি সকলোৱে গম পাও যে চিলিত কি আছে লাৰ্জ এমাউন্ট অফ লিথিয়াম আছে কাৰণ চিলিৰ যেটো এই চিলি আপোনাৰ চিলিৰ ম্যাপটো কেনেকুৱা হয় ঠিক আছে ইয়াতে তো এই চিলিত আপোনাৰ যেটো আটাকামা ডেজাৰ্ট আছে তাত লিথিয়াম ৰিজাৰ্ভ আছে আপোনাৰ কারেন্ট এফেয়াৰ্সত আহিয়ে থাকে তাৰপিছত ইন্দোনেছিয়া তাত নিকেল প্ৰডিউসাৰ হয় মেজৰ তো নিকেল তো ইয়াৰ কারেক্ট আনসাৰটো কি হ'ব আপোনাৰ সি হৈ যাব সি ইজ দা কারেক্ট আনসাৰ আপোনাৰ ঠিক আছে নেক্সট আপোনাৰ এই কোৱেশ্চনটো আহিছে এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় কন্টিনেন্টাল ড্ৰিফট থিওৰি পৰা ঠিক আছে which of the following are the evidences of
the phenomena of continental drift. তো আমি যদি চাও continental drift theory, তো continental drift theory কোনে দিছে আলফ্রেড ওয়াগেনার। তো তাত কি কৰা হৈছে the belt of ancient rocks from Brazil coast match with this western Africa. তো আমি যেটো আপোনাৰ এই এভিডেন্সেস টু জিগস ফিট, তো তাৰ উপৰি আপোনাৰ যিখিনি এভিডেন্সেস আমি continental drift theory চাও তাত এটা আপোনাৰ এভিডেন্স আছে যে যিখিনি ইয়াতে যিখিনি ৰক পোৱা যায় এনশিয়েন্ট টাইপ অফ ৰক, সেম টাইপ অফ ৰক এই ব্ৰাজিলৰ কোষ্ট আৰু ওয়েস্টার্ন আফ্রিকা, এইটো ওয়েস্টার্ন আফ্রিকা আৰু এইটো ব্ৰাজিলৰ কোষ্ট, ইয়াতে কি পোৱা যায় সেম টাইপ অফ ৰক পোৱা যায়। ইয়েস, ইট ইজ কারেক্ট। দ্য গোল্ড ডিপোজিট অফ ঘানা আর ডিরাইভ ফ্রম দ্য ব্রাজিল প্লেটু হোয়েন দ্য টু কন্টিনেন্ট লে সাইড বাই সাইড, ঠিক আছে। তো নেক্সট যেটো আমি পঢ়ো দেট ইয়াতে কি আছে, এই যেটো গানাৰ আপোনাৰ কোষ্ট আছে তাতে গোল্ড ডিপোজিট পোৱা যায়। তো ওয়ান্স দে আর কানেক্টেড, এইটো আমি যেতিয়া কন্টিনেন্ট ড্রিফট থিওরি পঢ়ো তেতিয়া আমি এই এভিডেন্সটো পঢ়ো গোল্ডৰ এভিডেন্সটো। তো ইয়াতে কি পোৱা যায়, বহুত বেছি আপোনাৰ গোল্ড ডিপোজিট পোৱা যায়, কিন্তু গোল্ড বিয়ারিং রক কি ইয়াতে পোৱা যায় আপোনাৰ সাউথ আমেরিকা। তো এই সাউথ আমেরিকাৰ পৰা যেতিয়া ওয়ান্স দে আর কানেক্টেড তেতিয়া এই গোল্ডখিনি ইয়াত গৈ ইয়াতে ডিপোজিট হৈছিল। সো স্টেটমেন্ট 2 ইজ অলসো কারেক্ট। The Gondwana system of sediment from India is known to have its counterpart in 6 different landmasses of the southern hemisphere. Yes, আমি সকলোৱে জানো যে যেটো আমাৰ এনশিয়েন্ট পাঞ্জিয়া ল্যান্ড আছিল এটো দুটা ভাগত বিভক্ত হৈছিল, এটা হৈছিল লাউৰেশিয়া আৰু এটা আপোনাৰ গণ্ডৱানা। আৰু এই গণ্ডৱানাটো ফাৰ্দাৰ সাবডিভাইড হয়, কি সাবডিভাইড হয় আপোনাৰ সাউথ আমেৰিকা, তাৰপিছত আপোনাৰ আফ্ৰিকা, তাৰপিছত পেনিনসুলাৰ ইণ্ডিয়া, তাৰপিছত আপোনাৰ অষ্ট্ৰেলিয়া, তাৰপিছত আপোনাৰ এন্টাৰ্কটিকা, ঠিক আছে। তো তাৰ উপৰিও আপোনাৰ সাউথ আমেৰিকা, অষ্ট্ৰেলিয়া, এন্টাৰ্কটিকা, ঠিক আছে। তো ইয়াত কি কৈছে আপোনাৰ কাউন্টাৰ 6 ডিফারেন্ট ল্যান্ডমার্কস অফ সাউদার্ন হেমিস্ফিয়ার। তাৰপিছত আপোনাৰ মেডাগাস্কাৰ, এই সকলোবোৰ কি হয় আপোনাৰ 6 ডিফারেন্ট সিস্টেম নন হ্যাভ কাউন্টার 6 ডিফারেন্ট ল্যান্ডমার্কস অফ সাউদার্ন হেমিস্ফিয়ার, ট্রু, ঠিক আছে। তো এটো কি হয় আপোনাৰ কারেক্ট হয়। তো স্টেটমেন্ট তিনিওটা কারেক্ট, তো সি ইজ দ্য কারেক্ট আনসার। নেক্সট আপোনাৰ consider the following statement. Statement 1, the amount of dust particle in the atmospheric is more in subtropical and temperate areas than in equatorial and polar region, ঠিক আছে। তো এই যেটো আমাৰ ম্যাপ ইয়াৰ এটো হল আপোনাৰ ইকুৱেটৰ 0 ডিগ্ৰী, ঠিক আছে। কি কৈছে atmospheric is more in subtropical, এটো হল ট্ৰপিক 23.5 north to 23.5 south, 23.5 north to 23.5 south, এটো হল আপোনাৰ that is tropical zone, ঠিক আছে। the amount of dust particle in atmosphere is more in subtropical and temperate, এটো হল subtropical, ঠিক আছে, এটো subtropical, sorry, এটো হল subtropical, এটো হল temperate। তো the amount of dust particle আপোনাৰ এটো ইয়াৰ পৰা চাইলো, the amount of dust particle in atmosphere is more, এই atmosphere যেটো আপোনাৰ এই atmosphere হয়, atmosphere is more in subtropical and temperate areas than in equatorial and polar areas. Yes, এই যেটো equatorial area আপোনাৰ এটো হল equatorial area 10 degree north to 10 degree south, এই equatorial area কে কৈ আছে যে আপোনাৰ dust particle ইয়াত বেছি পোৱা যায়, the amount of dust particle is more in the atmosphere is more in subtropical and temperate area, নে ইয়াত এটো হল temperate আৰু এটো হল subtropical area। তো ইয়েস, আপনি সকলোৱে গম পাও যে ইকুৱেটৰিয়েল এৰিয়াত কি হয় এভৰিডে ৰেইনফল হয়, তো সেই কাৰণে ইয়াত ডাষ্ট পাৰ্টিকেলৰ সংখ্যাটো কম থাকে। তো স্টেটমেন্ট 1 ইজ কারেক্ট। দেন আপোনাৰ স্টেটমেন্ট 2, দ্যাট ইজ সাবট্ৰপিক্যাল এন্ড টেম্পারেট এৰিয়া হ্যাভ লেস ড্রাই উইন্ডস, কি সাবট্ৰপিক্যাল আৰু টেম্পারেট যেটো সাবট্ৰপিক্যাল আৰু টেম্পারেট এৰিয়া আছে, সাবট্ৰপিক্যাল আৰু টেম্পারেট এৰিয়াত কি লেস ড্রাই উইন্ড থাকে নেকি? হ্যাঁ, নহয়। These areas, especially the subtropic, are known for more dry winds, ইয়াত বহুত বেছি more dry wind থাকে, লাইক আপোনাৰ westerlies, ঠিক আছে। তো সেই কাৰণে স্টেটমেন্ট 2 ইজ ইনকারেক্ট। তো অনলি স্টেটমেন্ট 1 ইজ কারেক্ট। তো স্টেটমেন্ট 1 ইজ কারেক্ট বাট স্টেটমেন্ট 2 ইজ নট কারেক্ট, তো সি ইজ দ্য কারেক্ট আনসার। ঠিক আছে, নেক্সট কোয়েশ্চন আপোনাৰ in the January the northern hemisphere the isotherm bends equator while crossing the landmass and poleward while crossing the oceans, ঠিক আছে। আইসোথার্ম কাক কোৱা হয়, ধৰিলো এইটো হল আপোনাৰ নৰ্থ আমেৰিকা, ঠিক আছে, এইটো হল আপোনাৰ নৰ্থ আমেৰিকা, ৰাফলি ড্ৰ কৰিছো। তো নৰ্থ কি কৈছে নৰ্দাৰ্ণ হেমিস্ফিয়াৰ, আপোনাৰ নৰ্থ আমেৰিকা ক'ত আছে, নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আছে। আৰু আইসোথাৰ্ম কি হয়, এটা লাইন হয় যেটো কি হয় ইকুৱেল টেম্পাৰেচাৰ বুজায়, ইয়াতে 21 আছে, ইয়াতে 21 আছে, ইয়াতে 21 আছে। তো এই লাইনটো কি হৈছে এই সেম 21 ৰ মাজেৰে গৈ আছে, ঠিক আছে। তো ল্যান্ড কি হয় জলদি হিট হয় আৰু জলদি হিটটো লুজ কৰে। তো
তো ইন জানুৱাৰী ইন দ্য নৰ্দাৰ্ণ হেমিস্ফিয়াৰ দ্য আইচোথাৰ্ম বেণ্ডছ তো জানুৱাৰীত আপোনাৰ এই আইটিচিজেটো ক'ত থাকে জানুৱাৰীত ইয়াত যদি জুনত যদি ইয়াতে থাকে আপোনাৰ জুন জুলাইত তো জানুৱাৰীত কি হ'ব এই সাইডতে থাকিব ঠিক আছে ইয়াত এই সাইডতে তো ইন জানুৱাৰী the northern hemisphere the isotherm bends equator while crossing the landmass to pole and poleward while crossing the oceans কি কৈছে যে নর্দার্ন হেমিস্ফিয়াৰত the isotherm bend equator isotherm কি এনেকুৱা বেন্ড হৈ যায় নেকি ইকুৱেটৰৰ ফালে ঠিক আছে এইফালে মানে টেম্পাৰেচাৰটো বাঢ়ি যায় নেকি ইয়াতে টেম্পাৰেচাৰটো বাঢ়ি যায় নেকি ইয়াত ঠিক আছে মানে ইয়াতে আপোনাৰ 21 আছে কিন্তু ইয়াতে 21 আছে ঠিক আছে and poleward while crossing the ocean আৰু যেতিয়া ocean cross কৰো তেতিয়া poleward যায় নেকি ঠিক আছে তো কারেক্ট হয় আপোনাৰ land cool হৈ যায় সোনকালে faster than ocean in winter making land colder so isotherm bends toward to northern hemisphere কি হয় আপোনাৰ winter থাকে এই জানুৱাৰীত তো সেই কাৰণে কি হয় land সোনকালে হিট হয় সোনকালে কি হয় হিট টু লুজ কৰি দিয়ে নেক্সট আপোনাৰ স্টেটমেন্ট 2 subtropical and temperate areas sorry in January the air over the ocean is warmer than that over the landmass in the northern hemisphere nohoy in January the air over the ocean is warmer than the over landmass in the northern hemisphere correct karon yat ki hoy apunar ocean retain heat longer ocean ki hoy সোনকালে হিট ল্যান্ডৰ নিচিনা সোনকালে গৰম নহয় আৰু সোনকালে ঠাণ্ডা নহয় আমি অলৰেডি মই ক্লাছত এইবিলাক ডিসকাস কৰিছো তো অশনক কি হয় টাইম লাগে গৰম হতে এজ ওয়েল এজ হিট টু লুজ কৰিতো কি হয় টাইম লাগে তো সেই কাৰণে স্টেটমেন্ট 2 ইজ অলসো কারেক্ট ঠিক আছে জানুৱাৰীত কি হয় আপোনাৰ নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আপোনাৰ এই ইয়াতে ইকুৱেটৰ হয় ঠিক আছে ইয়াতে ইকুৱেটৰ আছে আৰু জানুৱাৰীত এই সাইডতে কি হয় আপোনাৰ সানলাইট গুছি যায় তো এই কাৰণে ইনডাইৰেক্টলি আহে কি সানলাইট পৰে কত নৰ্দাৰ্ণ হেমিস্ফিয়াৰত তো জানুৱাৰী দ্য এয়াৰ ওভাৰ দ্য ওশেন ওশেনৰ ওপৰ is warmer than that over the landmass to landmass ki hoy apunar cold hoi jay as compared to ocean so apunar b is correct apunar both statement 1 and statement 2 correct kintu etu apunar statement 2 does not explain statement 1 ei 2 to statement 1 ok ki kore apunar explain nokore next apunar consider the following statement in the context of effect of water on rock ঠিক আছে rock ami jodi চাও তেহলে eta rock ase chalk ঠিক আছে is known as very permeable rock ঠিক আছে এফালে কি পানী যাব পারে নেকি permeable yes permeability আছে চালকৰ ঠিক আছে where clay is known as quite an impermeable or least permeable rock তো এই clay যেটো rock আছে হেতু কি হয় আপোনাৰ impermeable clay to পানী to ধৰি ৰখাৰ কাৰণে ফেমাস হয় ঠিক আছে তো yes statement 1 is correct next statement chalk is porous and hence can absorb water তো porous কি water to absorb কৰিব পাৰে নেকি আপোনাৰ statement 3 chalk is not at all porous ইয়াত চোৱা এটো statement কি কৰি আছে কন্ট্ৰাডিক্ট কৰি আছে ইয়াত কি কৰি আছে permeable তো permeable হলে clay is not at all porous পানী যাব নোৱাৰে নেকি যাব পাৰে সো statement 3 তো কি হয় ইনকারেক্ট হয় ঠিক আছে তো statement 2 সু চোৱা chalk is porous and hence can absorb water statement 2 কি chalk porous নেকি আপোনাৰ এটো statement এটো আপোনাৰ মেইনলি অপশন এটা থাকি গল তো সি কারেক্ট হবো only one of the statement 2 and 3 is correct that explain statement 1 ঠিক আছে এটো আপোনাৰ statement 3 to incorrect হয় ঠিক আছে তো both statement 2 and statement 3 are correct but only one of them explain statement 1 3 to incorrect হয় ঠিক আছে chalk is porous and hence can absorb water porous হলে কি water absorb কৰিব পাৰে নেকি পাৰে ঠিক আছে তো statement 1 and 2 are correct ঠিক আছে এটো কোৱেশ্চন টু এবাৰ চাব লাগিব আপোনাৰ কোৱেশ্চন টু 100% অহা নাই ঠিক আছে তো কনসিডার the following statement without the atmosphere temperature would be well below freezing point everywhere on the earth surface ঠিক আছে এটো কি কারেক্ট নেকি আপোনালোকে জনাব without the atmosphere temperature would be well below freezing point so আমি এটো এই আপোনাৰ যেতিয়া ফার্স্ট চ্যাপ্টার টু ডিসকাস কৰো তাতে ডিসকাস কৰো যে এই সানলাইটৰ পৰা কি হয় ডাইৰেক্টলি কি হয় সানলাইট আহে কত আৰ্থলৈকে বা আৰ্থত কি হয় এই এটমস্ফিয়াৰ যেটো থাকে হেতু কি কৰে হিটখিনি এবজর্ব কৰি ৰাখি দিয়ে তো সেই কাৰণে উইদাউট এটমস্ফিয়াৰ টেম্পারেচার উড বি ওয়েল বিলো ফ্রিজিং পয়েন্ট এভরিওয়্যার অন দা আর্থ সারফেস এটো কি হ'ব নেকি yes freezing point হৈ যাব without the atmosphere earth temperature would drop
ফাৰ বিলো ফ্ৰিজিং পইণ্ট এভৰিৱেয়াৰ ঠিক আছে কাৰণ ইয়াতে ৰাতি হ'লেতো আপোনাৰ টেম্পাৰেচাৰ নাহে তো সেইকাৰণে কি সৰি সানলাইট নাহে তো একদম ফ্ৰিজিং হৈ যাব হিট এবজৰ্ব এণ্ড ট্ৰেপ বাই দ্য এটমস্ফিয়াৰ মেইনটেইন আৱাৰ প্লেনেট এভাৰেজ টেম্পাৰেচাৰ য়েছ এই এটমস্ফিয়াৰে কি কৰে হিটটো এবজৰ্ব কৰি কি কৰে এটা মেইনটেইন কৰে টেম্পাৰেচাৰ এটমস্ফিয়াৰ গেছেছ লাইক কাৰ্বন ডাই অক্সাইড আৰ particularly good at absorbing and trapping radiation তো আমি সকলোৱে জানো যে কাৰ্বন ডাই অক্সাইড এটা কি হয় আপোনাৰ গ্ৰীণ হাউস গেছ হয় তো এইটো কি কৰে আপোনাৰ হিট খিনি ট্ৰেপ কৰে ৰেডিয়েশন খিনি ট্ৰেপ কৰে তো সেইকাৰণে তিনিটা স্টেটমেন্ট কি হয় কাৰেক্ট হয় ইয়াতে তো সি ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট আপোনাৰ consider the following statement scientific studies suggest that a shift is taking place in the earth rotation and axis তো এটো কারেন্ট অ্যাফেয়ার্সত আহি থাকে যে আপোনাৰ এই যেটো আর্থ কোনটো এক্সিসত রোটেট কৰি আছে 23.5 ঠিক আছে এনেকুৱা কেতিয়াবা কেতিয়াবা আহে যে আর্থটো কি হবে এটো হল আপোনাৰ 0 ডিগ্ৰী এক্সিস তো কেতিয়াবা কেতিয়াবা কি হ'ব 24 ডিগ্ৰী যোৱাৰ চান্সেস আছে আপোনাৰ ঠিক আছে বা 4 ডিগ্ৰী আছিল আগতে এনেকুৱা মানে আপোনাৰ ষ্টাডি কৰে তো সেই কাৰণে সাইন্টিফিক সাজেস্ট দ্যাট শিফট ইজ টেকিং প্লেস ইন দা আর্থ রোটেশন এন্ড এক্সিস ঠিক আছে তো আর্থ যেটো এক্সিসত রোটেশন কৰি আছে আপোনাৰ সেইটো এক্সিস কি হয় আপোনাৰ শিফটিং হৈ আছে স্টেটমেন্ট 2 সোলার ফ্লেয়ার্স এন্ড এসোসিয়েটেড কোরোনাল মাস ইজেকশন bombard the earth's outermost atmosphere with tremendous amount of energy ঠিক আছে তো আমি যদি চাও স্টেটমেন্ট 2 কি হয় আপোনাৰ solar flares and associated coronal mass ejection bombard the earth outermost atmosphere with tremendous amount of energy yes আমি সকলোৱে গম পাওঁ এই যেটো সোলার ফ্লেয়ার আছে আপোনাৰ সূৰ্যৰ পৰা যিখিনি ৰশ্মি ওলাই আহে তো এখিনি কি কৰে আপোনাৰ coronal mass ejection কৰি আছে আৰু এটমস্ফিয়াৰক কি কৰি আছে আপোনাৰ বম্বাৰ্ড কৰি আছে আৰু স্টেটমেন্ট 3 কি as the earth polar ice melt the water tends to এই polar ice যদি মেল্ট হয় তেনে হলে আপোনাৰ sorry as the earth polar ice melt the water tends to move towards the pole towards the equator ঠিক আছে ইয়াত যদি polar ice খিনি মেল্ট হৈ যায় তো পানীখিনি ইকুৱেটৰলৈ যাব তো this is statement 3 is correct ঠিক আছে তো আপোনাৰ ইয়াত কোনটো আনসাৰ শুদ্ধ হ'বলৈ তো both statement 2 and 3 are correct and both them explain the statement 1 কি explain 1 ক কি explain কৰে নেকি both statement 2 and 3 are correct but only one of them explain statement 1 এটোৰ লগত এটোৰ কোনো কিবা ৰিলেশন আছে নেকি আপোনাৰ আছে কাৰণ এটো টিল্টেশন যদি এফালে হৈ যায় এফালে হিফাল হৈ যায় তেতিয়া হলে কি হ'ব ইয়াত আপোনাৰ এটো মেল্টিং হোৱা চান্সেস আছে ঠিক আছে তো both 2 and 3 statement are correct only one of them explain statement 1 ঠিক আছে তো b is the correct answer ঠিক আছে ঠিক আছে এটো মনত ৰাখিব তো ইয়াত আমাৰ যেখিনি কোৱেশ্চন আমি ডিসকাস কৰিলো এখিনি কমপ্লিট হল জিওগ্ৰাফি ঠিক আছে আপোনালোকৰ নেক্সট টপিক আহি আছে নেক্সট সাবজেক্টবোৰ আহি আছে আৰু তাৰোপৰি আমি এটা আপোনালোকক আমাৰ UPSC ক্ৰাশ কোৰ্স লঞ্চ কৰিছো যত অলৰেডি আমি বহুখিনি সাবজেক্ট এই জিওগ্ৰাফি কমপ্লিট মই ফিজিক্যাল জিওগ্ৰাফি পঢ়াইছো তাত গলে আপুনি চাব পাৰে যে মই কেনেকুৱা ডেপথত পঢ়াইছো ঠিক আছে ইয়াত যেখিনি মই কোৱেশ্চন ডিসকাস কৰিলো বহুখিনি কোৱেশ্চন তাৰ পৰা আহা আপোনালোকে কন্টিনেন্টাল ড্ৰিফট থিওৰি ডাইৰেক্ট গৈ চাব পাৰে মই সকলোখিনি ডিসকাস কৰাইছো ঠিক আছে তো অলৰেডি আমি বহুখিনি প্লেলিষ্ট বনাই তলো তাত গৈ আপুনি ভিডিওত গৈ চাব পাৰে এজ ওয়েল এজ আমি অলৰেডি কমপ্লিট আসাম জিওগ্ৰাফি ডিসকাস কৰিছো 1.5 কে ওপৰত ভিউ 2-3 দিনৰ ওপৰত গুছি গল ঠিক আছে এজ ওয়েল এজ আমি টেস্ট সিরিজ লঞ্চ কৰিছো আমাৰ গ্ৰুপত লিংক ক্লিক কৰি আমাৰ ডেসক্ৰিপচনৰ লিংক ক্লিক কৰি গ্ৰুপত জয়েন হ'ব পাৰে বা এই কিউআৰ কোডটো স্ক্যান কৰি আমাৰ গ্ৰুপৰ সৈতে জড়িত হ'ব পাৰে ঠিক আছে থ্যাংক ইউ এভৰিওয়ান